আপনি নিশ্চয় চিনাকি চিনাকি লাগিছে, আগৰ ভিডিঅ'বোৰতো আপোনালোকে দেখিছে, যদিহে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাই আছে আৰু যদি আপুনি প্ৰথমবাৰ লাগিছে তেতিয়াহ'লে কৈ দিওঁ, আজি মই মোৰ মাৰ ঘৰৰ পৰা ব্লগ কৰিছোঁ। আচলতে বহুদিন ব্লগ কৰা নাছিলোঁ কাৰণ বহুতেই গা বেয়া আছিল, এতিয়া অলপ ভাল পাইছোঁ আৰু থুলমূলকৈ কিবা কিবি সৰু সুৰা ভিডিঅ' দি আছোঁ, কিন্তু ব্লগ কৰা হোৱা নাই, সেইবাবে আজি মই ব্লগ ষ্টাৰ্ট কৰিলোঁ। আৰু দুইটাই সুস্থ, আচলতে আমাৰ দুইটাৰে অকণমান গা বেয়া আছিল। জনাম আপোনালোক আহিবলগীয়া ভিডিঅ'ত আমাৰ কি হৈছিলে, গম পাব অতি সোনকালে। এতিয়া আমি সুস্থ হৈছোঁ, এইবাবে ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, কাৰণে অকণমান মন চন ভাল লাগিছে, গা ভাল হ'ল। যেতিয়া সম্পূৰ্ণকৈ সুস্থ হোৱা নাই তথাপি অলপ অলপ হৈছোঁ, গতিকে ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আৰম্ভণিতে কৈ দিওঁ, যদি আপোনালোকে প্ৰথমবাৰলৈ মোৰ চেনেলটো চাইছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি আগৰ পৰাই চাইছে তেনেহ'লে প্লিজ চেনেলটো শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব। গতিকে বেমাৰৰ পিছত বহুত দিনৰ মূৰত কেমেৰাৰ ওচৰত আহিলোঁ, নাজানো কেনেকুৱা হৈছোঁ দেখাত, কিন্তু বহুতে কৈছে ক্ষীণাইছোঁ, জানো মই নহ'লে গম নাপাওঁ। এয়া ফ্ৰেছ ফ্ৰেছ জলকীয়া মায়ে ৰোৱা হয় আৰু ইমান ধুনীয়াকৈ লাগিছে, কেইটামান অকণমান দীঘল দীঘল আৰু কেইটামান অকণমান গোল গোল হৈছে আৰু ইমান চলা গোটেইকেইটা জলকীয়াই, মানে আচাৰ কৰি বনাবলৈও খাব ভাল আৰু মায়ে বনাইছেও আচাৰ। আমাৰ মায়ে প্ৰায়ভাগ বস্তু ঘৰতে কৰে, জলকীয়া হওক বা যিকোনো শাক পাচলি যিবোৰ ছিজনত লাগে সেইখিনি মায়ে কৰে। এয়া ঘৰৰে ভাতকেৰেলা হয়, মায়ে ঘৰতে কৰিছে আৰু ভাতকেৰেলাকেইটা পকিছে, আৰু আছে ঢেৰ ভাতকেৰেলা, কিন্তু মায়ে চব্জি বনাবলৈ কুটি অলৰেডি দিলেই, সেইকাৰণে এইকেইটা আছিলে, সেইখিনি আপোনালোকক দেখাবলৈ মই থৈ দিলোঁ। আৰু এয়া মাছ ৰাতিপুৱা বেপাৰীৰ পৰা ৰাখিছিলোঁ, এইখিনি অৱশ্যে ঘৰৰ নহয়, বেপাৰীয়ে আনিছিল, তাৰ পৰা মায়ে ৰাখিলে, ৰাখি বৰ ধুনীয়াকৈ বাচি থৈ দিছে আৰু তাৰ পৰা কেইটামান মই উলিয়াই ল'লোঁ আজি বনাম বুলি, কাৰণ বহুদিন মই পাকঘৰত সোমোৱাই বনোৱা নাছিলোঁ, কিন্তু আজি বনাই খুৱাম বুলি এনেকৈ উলিয়াই ল'লোঁ। এইফালে ভণ্টিক অকণমান ৰেষ্ট ল'ব দিছোঁ, কিন্তু ৰেষ্টৰ মাজতো কাম দিছোঁ, তাইক এটা ডাঙৰ নেমু চেপিবলৈ দিছোঁ, ভাবিলোঁ যে নেমুৰে মাছৰ জোল বনাওঁ, কাৰণ নেমু এইকেইদিন খাব লাগে, বহুতখিনি ভিটামিন পোৱা যায়। আৰু নেমু অৱশ্যে ঘৰৰে হয়, এডাল আমাৰ ঘৰত নেমুৰ গছ আছে, সেইডাল মই সৰুৰে পৰা দেখি আহিছোঁ, এতিয়ালৈকে আছেই নেমুডাল, গোটেই বাৰ মাহেই লাগি থাকে, ছ' নেমু আমি নিকিনাকৈ হৈ যায়। আৰু এইকেইদিন যিমান পাৰোঁ নেমু চৰবত, নেমু ভাতৰ লগতো খাওঁ আৰু আজি আঞ্জা বনাবলৈও খাম বুলি ভাবিলোঁ। এয়া মই মাছ ভাজিবলৈ আৰম্ভ কৰিয়ে দিলোঁ, বহুত দিনৰ মূৰত পাকঘৰত সোমাইছোঁ, নাজানো আজি কি হয়। কেৰাহীৰ তেল গৰম হোৱাৰ লগে লগে মই তাত কেইটামান বগা সৰিয়হ দি দিলোঁ, সৰিয়হখিনি ফুটাৰ পিছত মই চেপি থোৱা নেমুখিনি এবাৰ চেকি লৈ ইয়াত ঢালি দিলোঁ। ইয়াত মই তেজপাত বা বেলেগ ধৰণৰ একো মছলা এড কৰা নাই, কাৰণ টেঙাৰ আঞ্জা বনাইছোঁ, নেমু টেঙা, গোটেইখিনি সম্পূৰ্ণকৈ টেঙা হ'বৰ বাবে মই অকল সৰিয়হে দিলোঁ, বেলেগ একো দিয়া নহ'ল। তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি দিলোঁ। এতিয়া এইখিনি এবাৰ এনেকৈ লাৰি দি পেলাই ইয়াত মই পানী এড কৰিম, যিহেতু আমি পাঁচজন মেম্বাৰ ল'ৰাৰ সৈতে, মানে মোৰ ল'ৰাৰ সৈতে, ছ' পাঁচজন মানুহৰ কাৰণে যিখিনি পানী লাগে আঞ্জাখনত সিমানখিনিয়ে মই দিম। টেঙাৰ আঞ্জা বনালে অকণমান কনচিষ্টেঞ্চিটো ডাঠ হ'বৰ কাৰণে মানুহে কিবা কিবি ব্যৱহাৰ কৰে, কিছুমানে চাউলৰ গুড়িও দিয়ে, আমিও দিওঁ, আজি নাই কাৰণে মই অকণমান আটাই এনেকৈ গুলি লৈছোঁ, লৈ পেলাই ইয়াত ঢালি দিলোঁ, তেতিয়া আঞ্জাখন অকণমান ডাঠ হয় আৰু এইখিনি উতলিব দিব লাগিব বহুত সময়, যিহেতু বহুত ৰ'দ পৰিছে টেঙাৰ আঞ্জা খাব লাগে আৰু স্বাস্থ্যৰ কাৰণেও ভাল। আৰু যেতিয়া আঞ্জাখন 20 মিনিটমান উতলিলে তেতিয়া মই এনেকৈ মাছকেইটা পেলাই দি আকৌ অকণমান সময় উতলিবলৈ দিলোঁ। এইফালে বনাইছোঁ ৰঙালাওৰ আগ আৰু আলু আৰু ভাতকেৰেলা মিক্স কৰি এখন ভাজি বনাইছোঁ। আমি ৰঙালাওৰ আগ বুলিয়ে কওঁ, যিখিনি মানে ঠাৰিকেইডালৰ আগখিনি হয় এইখিনি ভাজিও খাব পাৰে, আমি খাৰ বনাইও খাব পাৰে, খুব ভাল লাগে এনেকৈ খাই। আৰু এইখিনিও আমাৰ ঘৰৰে হয়, অকল আলুখিনিহে কিনিছোঁ, খুব ভাল পাওঁ ৰঙালাওৰ আগ খাই, আপোনালোকে ভাল পায় নে জনাবচোন কমেণ্ট বক্সত, তাতে যদি আকৌ ঘৰৰ হয়তো আৰু কিমান ফ্ৰেছ হয় জানেই। আৰু ইয়াত অকণমান আদা নহৰু যদি থেতালি পেলাই দি দিয়ে তেতিয়া টেষ্টটো আৰু বাঢ়ে, লগত জলকীয়া কাটি দিব পাৰে, মই দিছোঁ তেনেকৈ, আপোনালোকে বেলেগ বেলেগ ৰেচিপি বনাই খাব পাৰে, এইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে, কিন্তু জনাবচোন ভাল পায় নে নাপায়। আমাৰ আজি লাঞ্চ ৰেডি হৈছে, এইফালে ল'ৰাৰ কাৰণে সৰু থাল এখনত দিছোঁ আৰু আমি এইকেইদিন অকণমান ডিছপ'জেবলতে খাই আছোঁ, ত' আজিৰ লাঞ্চখিনি আমি এনেকেই কৰিম বুলি ভাবিলোঁ, ৰঙালাওৰ আগ আৰু লগত ভাতকেৰাৰ আলু মিক্স কৰি পেলাই ভাজিছোঁ, লগতে নেমু টেঙাৰে মাছৰ জোল, এইটো হৈছে আজি আমাৰ লাঞ্চ।
আপোনালোকক মই মোৰ লৰাৰ বাৰ্থডে চেলিব্ৰেশ্যন কেনেকৈ কৰিলোঁ দেখুওৱা হোৱাই নাছিলে চ' তাকে অকণমান দেখাম বুলি ভাবিলোঁ আজি যিহেতু খুবেই গা বেয়া আছিলে সেইবাবে একো প্ৰিপেৰেশ্যন কৰিব নোৱাৰিলোঁ যিখিনি কৰিছে মাহীয়েক আৰু আইতাকে মিলি পেলাই কৰিছে পোলাও বনাইছে লগতে চিকেন বনাইছে আৰু এয়াই আছিলে আমাৰ চিম্পলকৈ বাৰ্থডে চেলিব্ৰেশ্যন কাকো ইনভিটেশ্যন দিয়া নহ'ল যদিও ভাবিছিলোঁ ডাঙৰকৈ পাতিম কিন্তু কৰোণাৰ বাবে সকলোখিনি প্লেন নোহোৱা হৈ গ'ল মে'ৰ 23 তাৰিখে আমাৰ ল'ৰা 2 বছৰ হৈ গ'ল আৰু সিদিনা মাহীয়েকে কেক এটা বনালে বনাই এনেকৈ বাৰাণ্ডাত উলিয়াই পেলাই অকণমান চিম্পলকৈ ডেক'ৰেশ্যন কৰি পেলাই তাই কেকটো কাটিলে যিহেতু আমি আইচলেশ্যনত আছিলোঁ আমি দূৰৰ পৰা চাই পেলাই অকণমান কেক কটাখিনি চালোঁ বহুত দুখ লাগিছিল নিজৰ ল'ৰাৰ জন্মদিন আমি পাতিবই নোৱাৰিলোঁ মাহীয়েকে আৰু আইতাকে মিলি যিখিনি পাৰিলে কৰিলে সেইখিনিয়ে আমাৰ কাৰণে যথেষ্ট কাৰণ আমি একো কৰিব নোৱাৰা অৱস্থাত আছিলোঁ সেইকেইদিন আৰু এয়া তাৰ কাৰণে গিফ্টো আনি থৈ দিছে এডভান্সকৈ ইমান ধুনীয়া লাগিছে কাপোৰযোৰ চাওকচোন মানে কুৰ্তি টাইপ হয় আৰু এইটো পূজা বা মন্দিৰত গ'লেও পিন্ধিব পাৰিব কালাৰটো ইমান ধুনীয়া লাগিছে ডিজাইনটো ইমান ধুনীয়া হয় কাপোৰযোৰৰ আৰু একদম জোখমতে হৈছে কিন্তু সি পিন্ধা নাই কাৰণ খুব উৎপতীয়া ন অকণমান শান্ত হৈ থকা অৱস্থাত কাপোৰযোৰ পিন্ধাই পেলাই এবাৰ দেখাম মই কেতিয়াবা আপোনালোকক এইটো পেণ্টটো ধুতিৰ নিচিনা হয় খুব ভাল লাগিছে কাপোৰযোৰ মাহীয়েকক ধন্যবাদ জনাইছোঁ বাবুৰ ফালৰ পৰাই মোৰ ভইচটো আগতকৈ বহুখিনি ইম্প্ৰুভ হ'ল বাবে মই ভইচ অভাৰ কৰিছোঁ একেবাৰে ভইচ অভাৰ কৰিব নোৱাৰা হৈ গৈছিলোঁ আৰু এতিয়া ভাল পাইছোঁ কাৰণে ভইচ অভাৰো কৰিব পৰা হৈ গ'লোঁ গতিকে এইখিনি আছিলে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগীয়া কথা আশা কৰোঁ আপোনালোকে আদৰি ল'ব আৰু ভাল পালে নে বেয়া পালে সেইটো আপোনালোকে জনাব কমেণ্ট বক্সত আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিম বুলি আপোনালোকৰ পৰা বিদায় মাগিলোঁ আকৌ নতুন নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ অকণমান সময় লাগিব ভালদৰে সুস্থ হৈ লওঁ আজিলৈ ধন্যবাদ থাকিল আকৌ এবাৰ কৈছোঁ প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ